আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' এভৰিওৱান, আমাক ইয়াত কোৱেশ্যনটো দিয়া হৈছে ফাইণ্ড দ্য স্কুৱেৰ ৰুটছ অফ দ্য ফলোয়িং নাম্বাৰ্ছ বাই প্ৰাইম ফেক্টৰাইজেশ্যন মেথড। আৰু নম্বৰটো দিছে আমাক 5929। মানে আমাক এই কোৱেশ্যনটোত কৈছে যে আমি ৰুট অভাৰ 5929ৰ আনচাৰটো ওলাওঁ প্ৰাইম ফেক্টৰাইজেশ্যন মেথড দি। ঠিক আছে, এতিয়া প্ৰাইম ফেক্টৰাইজেশ্যন মেথডত কি হয়? প্ৰাইম ফেক্টৰাইজেশ্যন মেথডত আমি আমাক যোনটো নম্বৰৰ স্কুৱেৰ ৰুট ওলাব দিছে আমি তাক প্ৰথমে প্ৰাইম নাম্বাৰ্ছে ডিভাইড কৰি গৈ থাকোঁ যেতিয়ালৈকে আমি ওৱান আহি নাপায়। ঠিক আছে, সেইটোৱে আমি কৰিম ইয়াত। চোৱা, তোমালোকে আমি 5929ক ডিভাইড কৰিম প্ৰাইম নাম্বাৰ্ছ দি যেতিয়ালৈকে আমি ওৱান নাপাওঁ। এতিয়া ইয়াক টু ডি, আমি প্ৰথম প্ৰাইম নাম্বাৰ কি হয়, টু, টু ডি ডিভিজিবল নহয়, থ্ৰী ডি, থ্ৰী ডিও ডিভিজিবল নহয়, ফাইভ ডি যদি ডিভাইড কৰোঁ ফাইভ ডিটো ডিভিজিবল নহ'ব, ছেভেন ডি ডিভিজিবল হ'ব। ঠিক আছে, আমি ছেভেন প্ৰাইম নাম্বাৰ হয়, ছেভেন ডি ডিভাইড কৰিলে কিমান পাম? 847। ঠিক আছে, আকৌ আমি ইয়াক যদি 70 ডিভাইড কৰোঁ আমি কিমান পাম? 121। এতিয়া ই 70 ডিভিজিবলটো নহয়, নেক্সট প্ৰাইম নাম্বাৰ কি? 11। আমি 11 দি ট্ৰাই কৰিম, 11 দি ডিভিজিবল হয়, 11, 11 যে 121 হয়, তো ইয়াক আমি ফাইনেলি 11 টু 11 দি ডিভিজিবল 1 হ'ব, ডিভাইড কৰিলে আমি ফাইনেলি 1 পালোঁ। তো আমি কি লিখিব পাৰোঁ? 5929ক আমি 7×7×11×11 লিখিব পাৰোঁ। ঠিক আছে, এইটোৱে লিখিম আমি। Therefore, 5929 is equal to 7×7×11×11. ঠিক আছে, আমাক কি সুধিছে? আমাক সুধিছে ৰুট অভাৰ 5929 কিমান হ'ব? ৰুট অভাৰ 7×7×11×11 হ'ব। আমি ফাইনেলি কি পাম? তাত 7×7 স্কুৱেৰ হ'লে ৰুটৰ বাহিৰত আহি যাব এইটো, আৰু 11×11 স্কুৱেৰ হ'লে ৰুটৰ বাহিৰত আহি যাব। আমি ফাইনেলি কি পালোঁ? ৰুট অভাৰ 5929=7×11। আমি ফাইনেলি কি পালো? আমি ফাইনেলি পালো 5929 ৰুট অভাৰ ইজ ইকুৱেলছ টু 77। এইটো আমাৰ ফাইনেল আনচাৰ। থেংক ইউ।